Hello students, welcome back to Assam Aspirant. মই পূজা তালুকদাৰ তোমালোক সকলোকে Assam Aspirant অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰো তোমালোক ভালে আছা। তোমালোকে হয়তো গম পাই আছা যে Abhith Siksha লৈ আহিছে সুযোগ নামৰ এটি সিৰিজ যত ADRE 3.0 লগতে আহিবলগীয়া যিসমূহ অসম চৰকাৰৰ দ্বাৰা আয়োজিত পৰীক্ষা আছে তাতে তোমালোকে কি কৰিব পাৰা সুকলমে পৰীক্ষাৰ প্ৰস্তুতি কৰিব পাৰা। ঠিক আছে? গতিকে তোমালোকে যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি লবা কাৰণ যিসমূহ ভিডিও আমাৰ আপলোড হয় যাতে তোমালোকে কি হয় আগতীয়াকৈ পোৱা। ঠিক আছে? গতিকে মই পঢ়াই আছিলো তোমালোকক আসাম হিষ্ট্ৰী আৰু আসাম হিষ্ট্ৰী আজি আমি পঢ়িম কমতা আৰু কোচ ৰিজনৰ যোৱা ক্লাছত আমি পঢ়িছিলো তোমালোকে যদি যোৱাটো ভিডিও চাই লোৱা নাই চাই লবা কোচ আৰু কমতা ৰিজনৰ পাৰ্ট 1 পঢ়িছিলো আৰু আজি আমি পঢ়িম পাৰ্ট 2 মানে আজি আমি কি কৰিম MCQ কেনেকুৱা ধৰণৰ MCQ আহিব পাৰে হেখিনি সমূহ কি কৰিম আমি আলোচনা কৰিম। ঠিক আছে? So first question to ki dise who is credited with unifying the Baro Bhuyas chiefs in the western region to establish the Koch kingdom in the early 16th century succeeding the fallen Kamata kingdom. Gotike 16th century jetia Koch kingdom ahisile after Kamata kingdom then tetia hole Koch kingdom to question to hoise je Koch kingdom kune establish korisile. ঠিক আছে? Option A আছে নীলাম্বৰ খেন, option B আছে নৰনাৰায়ণ, option C আছে শিলাৰাই, option D আছে বিশ্বসিংহ। আৰু আমি জানো যে কোচ ডাইনেষ্টি কোনে স্থাপন কৰিছিলে কোচ ডাইনেষ্টি স্থাপন কৰিছিলে বিশ্বসিংহ মানে option D কি হয় কারেক্ট হয়। ঠিক আছে? Okay, next question. The Kamata kingdom which preceded the Koch was finally overthrown in 1498 CE by the forces of which major regional power? Kuntu regional power karone Koch kingdom to ki hoy goisile mane hek hoisile Koch je Koch hokolor ji rajotto asile Koch bongkhor ji rajotto asile heya hek hoisile. Prothom option to hol Mughal empire, second to hol Dimasa Kosari kingdom, third to hol Bengal sultanate aru D2 hol Ahom kingdom aru আমি জানো যে কি হৈছিল বেঙ্গল সুলতানেট। ঠিক আছে? বেঙ্গলৰ পৰা যি সকল সুলতানেট আহিছিল তেওঁলোকৰ বাবে কি হৈছিল কোচ যি ডাইনেষ্টিটো আছিল সেই ডাইনেষ্টিটো কি হৈছিল শেষ হৈছিল। ঠিক আছে? ওকে নেক্সট statement based question eta lo consider the following statement regarding the history of the Kamata and Koch kingdom. ঠিক আছে? Kamata আৰু Koch kingdom related হিখিনি সমসাময়িক ভাবে তিনটা স্টেটমেন্ট দিয়া আছে সেই স্টেটমেন্ট তিনটাৰ ভিতৰত কোনটো কারেক্ট হয় আমি চাব লাগিব। তো ফার্স্ট টু দিছে the founder of the Koch dynasty Vishwasingha and his son Naranarayan initially faced little opposition from the powerful Ahom kingdom to their east and the Mughal empire to their west allowing for rapid expansion. ঠিক আছে? গটিকে কি কৈছে যে ফাউন্ডার আছিলে কোচ ডাইনেষ্টিৰ ফাউন্ডার কোন আছিলে বিশ্বসিংহ আৰু তেওঁৰ পুত্ৰ আছিলে নৰনাৰায়ণ। ঠিক আছে? গটিকে তেওঁলোকে কাৰ অপজিশন তেওঁলোকৰ অপোজিট মানে তেওঁলোকে কাৰ লগত সন্মুখীন হৈছিলে কাজিয়াৰ সন্মুখীন হৈছিলে প্ৰথমটো কৈছিলে যে আহোম কিংডম টু देयर ইষ্টৰ পৰা আহোম কিংডম বুলি কৈছিলে আৰু ওয়েষ্টৰ পৰা কৈছিলে মুঘল এম্পায়াৰ। আৰু আমি যিমানখিনি কমতা আৰু কোচৰ বিষয়ে পঢ়িছো তেনেকুৱা একো হোৱা নাছিলে কোচ ডাইনেষ্টিত। ঠিক আছে? কোচ সকল শেষ হৈছিলে বেঙ্গল সুলতানত সকলৰ কাৰণে। ঠিক আছে? গটিকে first statement to ki hoy wrong. Second statement to this during the reign of Naranarayan the kingdom issued its own currency the Narayani mudra and his general Silarai Shukladhwaj was renowned for his military campaigns. Yes je teolukor samoyot ki hoisile nijor currency asile jitu asile tumar ki Narayani mudra aru teolukor military je campaigns asile hetu ki asile জেনারেল আসলে শিলাৰাই হেনাপতি গটিকে হেনাপতিৰ থ্ৰুদি কি আছিল মিলিটাৰী যেটো হিতৰ প্ৰশাসনিক দিকটো কি আছিল বহুত বেছি ষ্ট্ৰং আছিল। ঠিক আছে? গটিকে সেকেন্ড স্টেটমেন্টটো কারেক্ট। থার্ড স্টেটমেন্টটো দিছে দা ফাইনাল ডিভিজন অফ দা কোচ কিংডম ইনটু কোচ বিহাৰ west of the Sankos river and Koch Hajo east of the Sankos river occurred due to the intervention of the Sultanate of Bengal following the death of Naranarayan. So ji final division হৈছিলে দুটা পাৰ্টত ভাগ হৈছিল এটা হৈছিল কোচ বিহাৰ আৰু এটা হৈছিল কি কোচ হাজো
নৰনাৰায়ণ আৰু যি চিলাৰায় আছিলে দুইজনৰে পুত্ৰৰ নামত দিছিলে এটা পাৰ্ট কিন্তু দিছিলে কোনে নৰনাৰায়ণেই দিছিলে তো ডেফিনেটলি তেওঁৰ কি হ'ব নোৱাৰে ডেথ হ'ব হোৱাৰ কথাই নাই কাৰণ তেওঁ এই দুটা ভাগত কি কৰিছিলে ভাগ কৰি দিছিলে যাতে সাম্ৰাজ্যখন আৰু বেছি তেওঁলোকে কি কৰিব পাৰে বহলাব পাৰে গতিকে থাৰ্ড ষ্টেটমেন্টটো কি হয় ৰং হয় গতিকে আমাৰ কাৰেক্ট অপচন কোনটো হ'ব কাৰেক্ট অপচনটো হ'ব আনসাৰ 2 অপচন 2 ঠিক আছে নেক্সট কোৱেশ্চন কনসিডাৰ দ্য ফলোইং ষ্টেটমেন্ট ৰিগাৰ্ডিং দ্য মিডিয়েভেল কমতা কিংডম ঠিক আছে মিডিয়েভেল কমতা কিংডমৰ কি দিছিলে তিনটা ষ্টেটমেন্ট দিছে সৰি চাৰিটা ষ্টেটমেন্ট দিছে দ্য কমতা কিংডম ইমাৰ্জ ইন দ্য 13th century succeeding the ancient Kamrupa kingdom and established its capital at Kamotapur গতিকে এওঁলোকে কি কৰিছিলে নিজৰ কি কৰিছিলে 13th centuryত কমতা কিংডম আৰম্ভ কৰিছিলে আৰু তেওঁলোকে কি কৰিছিলে যি আগৰ যি লাষ্ট কি আছিল আমাৰ পাল ডাইনেষ্টি আছিল পাল ডাইনেষ্টিৰ পিছত তেওঁলোকে কি কৰিছিলে যে কামৰূপৰ পৰা যি কামৰূপৰ মানে তোমালোকৰ যি ৰাজধানী আছিল ঠিক আছে লাষ্ট যেটো ৰাজধানী আছিল দুৰ্জয় বা কামৰূপ নগৰ তাৰ পৰা উঠাই আনি কি কৰিছিলে কমতাপুৰত নিজৰ কি কৰিছিলে ৰাজধানী পাতিছিলে তো ফাৰ্স্ট ষ্টেটমেন্টটো কি হয় কাৰেক্ট সেকেন্ড ষ্টেটমেন্টটো দিছে দা কিংডম ওয়াজ ruled by the Khan dynasty whose last king Nilambar was overthrown by Alauddin Hussain Shah the Sultan of Bengal গতিকে আমি পঢ়িছিলো যে কমতা ডাইনেষ্টি যেতিয়া আহিছিলে লগালগ কোন আহিছিলে খান ডাইনেষ্টি ঠিক আছে খান ডাইনেষ্টিও আহিছিলে আৰু খান ডাইনেষ্টি সকলে কি কৰিছিলে কমতা কিংডমক বা কমতা ডাইনেষ্টিটোক নিজৰ অধীনত কৰি লৈছিলে আৰু খান ডাইনেষ্টিৰ যিজন শেষৰজন ৰজা আছিলে নীলাম্বৰ তেওঁ কেনেকৈ পৰাজিত হৈছিলে যি বেংগল সুলতান আছিলে আলাউদ্দিন হুছেইন তেওঁৰ বাবে কি হৈছিলে মৃত্যুমুখত পৰিছিলে সো সেকেন্ড ষ্টেটমেন্টটো কাৰেক্ট থাৰ্ড ষ্টেটমেন্ট কি দিছে the most immediate political power to succeed the Kamata kingdoms central authority was the centralized rule of the Koch dynasty under Vishwasingha in the early 16th century Kamata kingdom শেষ হোৱাৰ লগে লগে 16th century কোন আহিছিলে বিশ্বসিংহ আহিছিলে যোনে কোনে কি ডাইনেষ্টি ফাউন্ড কৰিছিলে কোচ ডাইনেষ্টি ঠিক আছে গতিকে থাৰ্ড ষ্টেটমেন্টটো কাৰেক্ট ফোৰ্থ ষ্টেটমেন্ট কি দিছে ৰায় সাধ্যা A prominent early ruler of Kamata was forced to shift his capital westernward preliminary due to the territorial pressure from the powerful Ahom kingdom in the east. গতিকে যেতিয়া কৈ দিলে যে আহোম কিংডম কোনো লিংকে নাই কমতা কিংডমৰ লগত কোনো লিংকে নাই কাৰণ কমতাৰ পিছত আৰু বহুত কেটা ডাইনেষ্টি আহিছিলে বহুত কেটা কিংডম আছিল তাৰ পিছতহে আহোম সকল আহিছিল ঠিক আছে গতিকে ফোৰ্থ ষ্টেটমেন্টটো দেখা দেখি কি হৈ গল wrong গতিকে আমি ফাৰ্স্ট তিনটা ষ্টেটমেন্ট কাৰেক্ট পালো আমাৰ কাৰেক্ট আনসাৰটো কি হ'ব ডি 1 2 3 only ফোৰ্থটো নহয় কাৰণ তেওঁলোকৰ যি ক্যাপিটাল শিফট কৰিছিলে কমতাপুৰত হেতু কি হৈছিল আহোমৰ প্ৰেছাৰত পঠোৱা নাছিল ঠিক আছে okay next is which river served as the dividing line between the two major successor state Koch Bihar west and Koch Hazo east after the kingdoms division in 1581 ঠিক আছে গতিকে এই যে দুটা মেজৰ ঠিক আছে কোচ কিংডম বা কোচ ডাইনেষ্টিৰ সময়ত যে দুটা যে মেজৰ তোমাৰ কি হৈছিল ডিফাৰেন্স এটা কি আছিল এটা কোচ বিহাৰ হৈছিল আৰু এটা কোচ হাজো ওয়েস্ট আৰু ইষ্ট ঠিক আছে কিমানত হৈছিল 1581 এটো কোৱেশ্চনতো কোৱেশ্চন হুমাই আছে ঠিক আছে সো কোনখন ৰিভাৰ ৰিলেটেড হৈ আছিল কোনখন ৰিভাৰে ৰিলেট কৰিছিল First to this Testa river, second to this Brahmaputra river, third to Manas river, fourth to Sankosh river. Our correct answer to whole Sankosh river. ठीक है से? Correct answer की होबो Sankosh river. Got it? Okay, next question. Which of the following statements about King Naranarayan of the Koch kingdom is incorrect? গতিকে চাৰিটা ষ্টেটমেন্ট দিয়া আছে আৰু কোনটো ষ্টেটমেন্ট নৰনাৰায়ণৰ লগত লিংক নহয় আমাক খুদিছে ঠিক আছে সো ফাৰ্স্ট টু দিছে হি ইস্যুড দ্য ফেমাস নাৰায়ণী মুদ্ৰা সিলভাৰ কয়েন্স সিগনিফাইং দ্য ফুল সভাৰেনিটি অফ দ্য কোচ কিংডম সো আমি জানো তেওঁৰ সময়ত নাৰায়ণী মুদ্ৰা ওলাইছিল সিলভাৰ কয়েন্স কাৰণ তেওঁ দেখাব বিচাৰিছিল যে তেওঁলোক কি হয় সভাৰেনিটি মানে তেওঁলোক নিজৰে এখন কি আছে তেওঁলোকৰ ৰাজত্ব আছে তেওঁলোক কোনো ডাইনেষ্টি হক কোনো কিংডমৰ আন্ডাৰ তেওঁলোক নাই তেওঁলোকৰ নিজৰে এখন কিংডম আছে ঠিক আছে
তো ফার্স্ট স্টেটমেন্টটো আমাৰ কি হ'ব ফার্স্ট স্টেটমেন্টটো আমাৰ হ'ব কারেক্ট ঠিক আছে সেকেন্ড স্টেটমেন্টটো দিছে he successfully brought almost all the local Barobhuya chieftains in the region under his direct authority আৰু কি কৰিছিলে যে তেওঁ successfully almost all the local Barobhuyas ঠিক আছে Barobhuya সকলৰ পৰা almost কি কৰিছিলে গুটেইবোৰ যি উচ্চ মানে পদৰ বিষয়া আছিল তেওঁলোকক নিজৰ অথৰিটিৰ মাজলৈকে আনিছিলে ঠিক আছে Next আছে he actively promoted the use of Sanskrit as the sole language for all official court documentation. এতিয়া এটা বস্তু তেওঁলোকে সংস্কৃত শব্দটো বা সংস্কৃত ভাষাটো তেওঁলোকে প্ৰেক্টিস কৰিছিলে বা কৈছিলে বা ইউজ কৰিছিলে যদিও সোল বুলি কোৱাৰ লগে কি বুজো একমাত্ৰ তেওঁলোকৰ হেতু একমাত্ৰ নাছিলে তেওঁলোকে অসমীয়াও কৈছিলে ঠিক আছে অসমত আছে যেহেতু অসমীয়াটো কোৱাটো কি হয় বাধ্যতামূলক গতিকে সংস্কৃত ল্যাঙ্গুৱেজ ইউজ কৰিছিল কিন্তু সোল নহয় একমাত্ৰ নহয় গতিকে এটা শব্দই গুটেই স্টেটমেন্টটো কি কৰি পেলাইছে মানে মিনিংটো বেলেগ কৰি পেলাইছে গতিকে থাৰ্ড স্টেটমেন্টটো কি হয় ৰং হয় সো প্ৰত্যেকটো ওয়াৰ্ডৰ মিনিং জনাটো দৰকাৰ বা প্ৰত্যেকটো ওয়াৰ্ড বুজি পোৱাটো দৰকাৰ যেতিয়া এটা স্টেটমেন্ট দিয়া হয় ঠিক আছে নেক্সট দিছে he was a great patron of the renowned neo Vaishnavite saint Srimanta Shankardev and his successor Mahadev তো কি কৈছে যে তেওঁলোকে কি কৰিছিল নিউ বৈষ্ণৱাইট সেন্ট মানে তেওঁলোক কি আছিল শংকৰদেৱৰ মানে যি বৈষ্ণৱ ধৰ্ম আছিল তাৰে তেওঁলোক কি আছিল ভক্ত আছিল বা তেওঁলোকে কি হৈছিল এক হৰণ যি আমাৰ বৈষ্ণৱ ধৰ্ম আছিল হেয়া কি কৰিছিল পালন কৰিছিল গতিকে ফোর্থ স্টেটমেন্টটো কি হয় কারেক্ট হয় মানে আমি রং স্টেটমেন্ট কোনটো পালো অপশন সি যদি সোল ওয়ার্ডটো না থাকিলে হয় অপশন সি টো কারেক্ট হল হয় বাট সোল ওয়ার্ডটোৱে কি কৰি পেলালে গুটে স্টেটমেন্টটো ৰং কৰি পেলালে Okay, so third statement to ki hoy wrong hoy Okay, next to this which of the following statement best describes the Barobhuyas role in the Kamata Koch region gotike Barobhuya hokolor kuntu statement yate Barobhuya hokolok dhuniya ke ki korise describe korise so first to this they were scholars and poets primarily responsible for documenting the kingdom's history in the Koch Buronjis তেওঁলোকে কি কৰিছিলে ৰচনা কৰিছিলে বা তেনুকা ধৰণৰ বুৰঞ্জী তেনুকা কোনো লিখাৰ ৰেকৰ্ড আমি পোৱা নাই বা নাপাও ঠিক আছে সো ফাৰ্স্ট টু লিংক নহবই সেকেন্ড টু দিছে they were hereditary chiefs who controlled smaller principalities and asserted independence in the political vacuum between the Khan and Koch rulers ঠিক আছে তো কি কৈছে যে তেওঁলোকে কি কৰিছিলে कंट्रोल কৰিছিলে সৰু সৰু ভাগ হৈ গৈছিলে আমি পঢ়িলোই যে পাল বংশ শেষ হোৱাৰ পিছত কামৰূপখন সৰু সৰু পাৰ্টত কি হৈ গৈছিলে ভাগ হৈ গৈছিলে আৰু বাৰভূয়া সকলে কি কৰিছিলে তেওঁলোকেও কি কৰিছিলে এটা এটা পাৰ্ট কি কৰিছিলে কন্ট্ৰোল কৰিছিলে শাসন কৰিছিলে ঠিক আছে বিটুইন দা খান এন্ড কোচ ৰুলাৰ্স বিটুইন কোন কোন খান আৰু কোচ ৰুলাৰ সকলৰ ঠিক আছে খান আৰু কোচ ৰুলাৰ সকলৰ মাজত তেওঁলোকে কি কৰিছিলে যি এটা পলিটিক্যাল ভেকুম ঠিক আছে যি শূন্যতা এটা আছিল খান আৰু কোচৰ মাজৰ যি অলপ গ্যাপ হৈ গৈছিল শূন্য হৈ গৈছিল ৰাজত্বখিনিৰ বা শাসন কৰাৰখিনি এওঁলোকে কি কৰিছিল পুৰ কৰিছিল গতিকে এই স্টেটমেন্টটো কি হয় কারেক্ট হয় থাৰ্ড স্টেটমেন্ট দিছে they were a specialized military corps used exclusively for frontier defenses against the Mughal forces তো এনেকুৱা ধৰণৰ কোনো কথা আমি পোৱা নাই তেওঁলোক কোনো frontier ডিফেন্সৰ পৰা বিলং নকৰে তেওঁলোকে অকল শাসনহে কৰিছিল ঠিক আছে তেওঁলোক কোনো মিলিটাৰী প্ৰশাসনিক দিশৰ পৰা তেনেকুৱা ষ্ট্ৰং একো আমি ইনফৰমেশন পোৱা নাই এতিয়ালৈকে fourth to this they were high ranking ministers exclusively appointed by the Koch king from outside the indigenous populations তো তেওঁলোকক কি বুলি কৈছে high ranking ministers নাই বাৰভূয়া সকল কি আছিল এটা সৰু বংশ বা এটা সৰু ডাইনেষ্টি আছিল যি কি কৰিছিল যি ভাগ হৈ গৈছিল কামৰূপখন যি সৰু সৰু পাৰ্টত ভাগ হৈ গৈছিল তাৰে এটা অংশ তেওঁলোকে কি কৰিছিল শাসন কৰিছিল ঠিক আছে যাতে কি হৈ থাকে কন্টিনিউ কামৰূপখন কি হৈ থাকে এটা সেটেল এটা ৱেট মানে কি হৈ থাকে চলি গৈ থাকে ঠিক আছে কোন যাতে হুলস্থুল নহয় তেনুকা ধৰণৰ বাবে কি কৰিছিল তেওঁলোকে চলাইছিল বা তেনুকা হাই ৰেংকিং মিনিষ্টাৰ স্পট তেওঁলোকক কোনেও দিয়া নাছিল ঠিক আছে গতিকে কাৰেক্ট explanation কি হয় বাৰভূয়া সকলৰ যে
তেওঁলোকে কি কৰিছিলে কন্ট্ৰোল কৰিছিলে যে সৰু সৰু ভাগ হৈ গৈছিল তাৰে এটা পাৰ্ট কন্ট্ৰোল কৰিছিলে কেতিয়া খেন আৰু কোচ ৰুলাৰ সকলৰ মাজৰ যিখিনি গ্যাপ আছিল শূন্যতা আছিল সেইখিনি পূৰ কৰিবলৈ ঠিক আছে ওকে নেক্সট কোৱেশ্চন The capital of the pre-Koch Kamata kingdom, Kamatapur, was strategically located and features a massive ruin site. What was the approximate time frame of the Khan dynasty's main period of power and control over this kingdom? Gotike, ki asile pre-Koch Kamata kingdom or Kamatapur ki asile? Prothomote ki asile? Kamata hakol ahil. Tar pisothe Khan hakole ahi ki korile? Kamata hakoler upor rajotto korile. Etia amar proshnotu hol je Khan dynasty to কিমান সময়ৰ ভিতৰত কি কৰিছিলে নিজৰ পাৱাৰ আৰু কন্ট্ৰোল কৰিছিলে গুটে কিংডম টত ঠিক আছে সো ফাৰ্স্ট টু আছে মিড 13th to late 15th century late 15th to mid 17th century early 18th to late 19th century mid 7th to early 10th century আৰু correct answer to হল 13th to late 15th century first option to কি হয় আমাৰ correct হয় ঠিক আছে মনত ৰাখিবা okay Next question, the western branch of the divided kingdom, Koch Bihar, maintained its existence until India's independence by becoming a princely state under the British. But prior to that, it had become a vassal of which empire in the 17th century? Gotike, kuntu century, kuntu dynasty ba kuntu empire ba kuntu kingdom 17th century khon ki asile? The western branch of the divided kingdom Koch Bihar মানে গুটি কোনটো এম্পায়াৰ আন্ডাৰত আছিল ঠিক আছে সো ফাৰ্স্ট টু দিছে গংগা ডাইনেষ্টি সেকেন্ড টু দিছে আহোম কিংডম থাৰ্ড টু দিছে মাৰাঠা এম্পায়াৰ আৰু ফোৰ্থ টু দিছে মুঘল এম্পায়াৰ ঠিক আছে আৰু আমি জানো যে হিখিনি টাইমত কোন আছিল আমাৰ মুঘল এম্পায়াৰ আছিল আমাৰ জনেকে অসমত কোন আছিল আহোম সকল আছিল গুটে ভাৰতবৰ্ষৰ কাৰ আন্ডাৰত আছিল মুঘল সকলো আছিল ঠিক আছে তাৰে পিছতে কোন আহিছিল ব্ৰিটিছ সকল আহিছিল গটিকে কোৱেশ্চনটো আছিল যে divided kingdom Koch Bihar maintained its existence until India's independence by becoming a princely state under the British but prior to that it had become a vassal of which empire in the 17th century মানে ব্ৰিটিছ সকলৰ জোৱাৰ পূৰ্বে বা ব্ৰিটিছ সকলৰ আন্ডাৰ থকাৰ পিছতো কোনটো এম্পায়াৰ আছিল মুঘল empire ঠিক আছে okay next question consider the following statements on the cultural life and patronage in the Kamata kingdom gotike cultural aru patronage life or pora mane je teolukor সাংস্কৃতিক বা উপাস্য বা তেলুকে জি মানে তাৰে পৰা আমি কেটামান স্টেটমেন্ট আছে কোনটো স্টেটমেন্ট কাৰেক্ট হয় আমি চাব লাগিব the rulers of Kamata like king Durlava Narayan were patrons of early literary figures such as Hema Saraswati and Harihar Bipra, contributing to the development of early Assamese literature. Yes, ji Kamata hokolor raja asile like Durlava Narayan teo ki korisile ji such as Hema Saraswati and Harihar Bipra contributing to the development of early Assamese literature. অসমীয়া সাহিত্যৰ কাৰণে তেওঁলোকে কি কৰিছিলে বহুতখিনি অৱদান দিছিলে ঠিক আছে জি দুৰ্লভ নাৰায়ণ আছিল ঠিক আছে গতিকে ফাৰ্স্ট স্টেটমেন্টটো কি হয় কাৰেক্ট সেকেন্ড স্টেটমেন্টটো দিছিল দা ক্যাপিটাল কামাতাপুৰ গোসাইমাৰী contains the ruins of the Kamatashwari temple believed to be the tutelary deity of the Khan kings যে কমতাপুৰত জি কমতাশ্বৰীত মন্দিৰৰ ভগ্নাৱশেষ পোৱা গৈছে তাৰ পৰা এটো বস্তু আমি মানিব পাৰো যে খেন সকলেও কি কৰিছিলে খেন ডাইনেষ্টি বা খেন কিং সকলেও কি কৰিছিলে সেই বস্তুখিনি কি কৰিছিলে ভালকে ৰাখিছিলে বা হে তেওলুকৰ হে কমতাশ্বৰী টেম্পলৰ যি বিশ্বাস আছিল হেয়া তেওলুকে কি কৰিছিলে কন্টিনিউ কৰিছিলে ঠিক আছে বৰ্তমান সময়ত যি কমতাশ্বৰী টেম্পলৰ ভগ্নাৱশেষ পোৱা গৈছে তাৰ পৰা এটো প্ৰমাণ হয় যে খেন সকলেও কি কৰিছিলে কমতাশ্বৰী টেম্পলক কি কৰিছিলে ৰেসপেক্ট দিছিলে বা ফলো কৰিছিলে তেওলুকে গতিকে সেকেন্ড স্টেটমেন্টটো কি হয় কাৰেক্ট হয় Third to this, the architectural style of the temples in the Kamata region was entirely indigenous, showing no influence from the contemporary Palasena school of art from Bengal. Gotike, eta bostu saba je teoluke ki korisile je Kamata region, ঠিক আছে
showing no influence contemporarily Pala Sena School of Art from Bengal. ইয়াতে কৈছে যে তেওঁলোকে কোনো ধৰণৰ আৰ্হি হওক কোনো ধৰণৰ মানে এক্সাম্পল হওক কোনো ধৰণৰ কি হওক বস্তু হওক তেওঁলোকে কি কৰা নাছিল পালা সেনা স্কুল অফ আৰ্ট ফ্ৰম বেংগলৰ পৰা কি কৰা নাছিলে ইনফ্লুৱেঞ্চ হোৱা নাছিলে মানে তেওঁলোকে একো আৰ্হি লোৱা নাছিলে বা তেনেকুৱা নহয় তেওঁলোকে লৈছিলে কমকে হ'লেও তেওঁলোকে লৈছিলে গতিকে এই নো ইনফ্লুৱেঞ্চ এই নো ৱৰ্ডটোৱে কি কৰি দিলে গোটেই ষ্টেটমেণ্টটো কি কৰি দিলে ৰং কৰি দিলে তেনেকুৱা একো ধৰণৰ কথা নাই তেওঁলোকে কি কৰিছিলে ফলো কৰিছিলে পালা আৰু পালা সেনা স্কুল অফ আৰ্ট অফ বেংগলৰ পৰা যি আছিলে ঠিক আছে গতিকে তেওঁলোক কাৰণ আমি জানিছিলোঁ পাল বংশৰ সমসাময়িকভাৱে কোন আছিলে বেংগলতো পালা ডাইনেষ্টি আছিলে আৰু তাৰে পিছত যেতিয়া কমতাসকল আছিলে তেতিয়াও কি আছিলে বেংগলতো ডাইনেষ্টি আছিলে গতিকে তেওঁলোকে কি কৰিছিলে তেওঁলোকে বেংগলৰ পৰাও যিখিনি পালা সেনাৰ পৰা যিখিনি আৰ্ট এণ্ড কালচাৰ যি হওক সেইখিনি বস্তু আনিছিলে গতিকে আমাৰ কাৰেক্ট অপশ্যনটো কি হ'ব 1 and 2 অনলি ঠিক আছে Okay, next question. Which of the following statement is true regarding the administrative or revenue system of the Kamata kingdom? Prashasonik aru ji kor je loisile tax tare bhitor ketaman statement dia ase aru hudise je kuntu correct hoy. The kingdom was administered entirely using the pike system where all revenue was collected solely as compulsory military services from the populace. A pike system to ahisile ahom hokolor time ot. Gotike কমতাৰ লগত ইয়াৰ কি নাই কোনো লিংক নাই কাৰণ পাইক প্ৰথাটো কাৰ সময়ত আছিল আহোম সকলৰ সময়ত আছিল সো ফাৰ্স্ট স্টেটমেন্টটো ৰং সেকেন্ডটো দিছে the following the Kamata rulers continued the system of issuing land grants to Brahmins to maintain Brahmanical traditions a practice inherited from the older Kamrupa Palas yes তেওঁলোকে কি কৰিছিল ব্ৰাহ্মণসকলক কি কৰিছিল ভূমিদান কৰিছিল আৰু হেতু কি চলি আছিল এনশিয়েন্ট হিষ্ট্ৰি পৰাই চলি আছিল বৰ্মন বংশ তাৰ পিছত হালস্তম্ভ তাৰ পিছত পাল বংশ তেতিয়াৰ পৰা এই প্ৰসেসটো চলি আছিল ব্ৰাহ্মণসকলক ভূমিদান দিয়া গতিকে এইটো ষ্টেটমেন্টটো কি হয় কাৰেক্ট হয় থাৰ্ডটো দিছে the central administration was divided into two distinct posts of Borborua and Borfukon mirroring the powerful structure of the Ahom kingdom এই যে Borborua আৰু Borfukon এয়া এটু হৈছে এটুটা টাইটেল হৈছে কোৰ পৰা আহোমৰ সকলৰ পৰা আহোম ডাইনেষ্টিৰ পৰা আহিছে ঠিক আছে গটিকে এই বৰবৰুৱা আৰু বৰফুকন কমতাৰ লগত কোনো লিংক নাই গটিকে এটু ষ্টেটমেন্টটো কি হয় ৰং following the Khan dynasty's fall the region was permanently absorbed into the Mughal empires Bengal Suba and government by a Nawab no যে Khan dynasty শেষ হোৱাৰ পিছত কি ডাইনেষ্টি আহিছিল Khan dynasty পিছত আহিছিল কোচ ঠিক আছে কোচ সকল আহিছিল তাৰ পিছত হে কি হৈছিল কোচ সকলক শেষ কৰিছিল বেংগল সুলতানাত সকলে ঠিক আছে গটিকে এই ষ্টেটমেন্টটো কি হয় ৰং হয় তাৰ মানে আমাৰ কাৰেক্ট অপচনটো কি হ'ব অপচন বি যে তেওঁলোকে কি কৰিছিল ব্ৰাহ্মণ সকলক যে ভূমিদান প্ৰথা আছিল হেয়া কি কৰিছিল কন্টিনিউ কৰিছিল ওকে নেক্সট কোৱেশ্চন Which of the following statement is true about the cultural context of the Kamata Koch region during the 15th and 16th centuries? The region maintained a distinct religious barrier strictly forbidding the entry of Muslim or Hindu scholars from other region. গতিকে ইয়াতে কি কৈছে যে তেওঁলোকে এটা বেৰিয়াৰ এটা সীমা কৰি দিছিলে বাহিৰৰ পৰা কি আহিব নোৱাৰে হিন্দু আৰু মুছলিম মানুহ আহিব নোৱাৰে তেনেকুৱা কোনো কথা নাছিলে ঠিক আছে কাৰণ কমতা সকলে কি কৰিছিল নিজে হিন্দু কোচ সকলে নিজে কি কৰিছিল হিন্দু কালচাৰটো মানিছিলে গটিকে তেনেকুৱা একো কথা আমাক নাই কোৱা The primarily form of worship was exclusively devotion to the Vedic deity Indra sponsored by the Khan rulers তেনেকুৱা একো নাই কাৰণ তেওঁলোকে কি কৰিছিল কমতা 15th হওক বা 16th centuryতে হওক প্ৰথম কথাটো তেওঁলোকে কি কৰিছিল হিন্দুস আছিল থাৰ্ড কথা সেকেন্ড কথা তেওঁলোকে ভেদিক ডেটি তেওঁলোক বৈদিক বা উপাসক বা তেনেকুৱা কোন ধৰণৰ একো বস্তু আমাক দিয়া নাই বা ইনফৰমেশন তেনেকৈ আমাক দিয়া নাই সো সেকেন্ড স্টেটমেন্টটো ৰং থাৰ্ডটো দিছে ইট ওয়াজ দ্য epicenter for the flourishing of the new Vaishnavite movement which propagate its doctrines through kirtans and borgits গটিকে তেওঁলোক কি আছিল মই কৈছিল তেওঁলোক বৈষ্ণৱ ধৰ্মৰ আছিল তেওঁলোকে কি আছিল
যি আমাৰ শংকৰদেৱে যি একশৰণ ধৰ্ম বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিলে তাৰে তেওঁলোকে কি কৰিছিলে উপাসক আছিলে আৰু বৰগীতে হওক বা কীৰ্তন হওক কি আছিলে শংকৰদেৱৰ মাধৱদেৱৰ ৰচনাৰাজি আছিলে আৰু তাৰে পৰা তেওঁলোকে নিজৰ কি কৰিছিলে যি উপাস্য বা যি সৃষ্টি তেওঁলোকে কি কৰিছিলে আগুৱাই লৈ গৈছিলে নিজৰ বংশটো কি কৰিছিলে আগুৱাই লৈ গৈছিলে ঠিক আছে গতিকে থাৰ্ড ষ্টেটমেণ্টটো কি হৈ গ'ল কাৰেক্ট The Rajbangshi language only developed much later in the 19th century as a dialect of Bengali. So Bengali hokolor ki buli koise jitu amar Rajbangshi language tu bhasha tu upabhasha buli koise kiman sonat 19th tenuka eku nai jetia Koch hokol ahisile tetia ki asile 15th to 16th ঠিক আছে 15th to 16th এখিনি টাইমতে কি asile আমাৰ যি ৰাজবংশী ল্যাঙ্গুৱেজটো আছিল এইখিনি টাইমতে আছিল গতিকে 19th century লৈকে যোৱাটো বহুত দূৰৰ কথা ঠিক আছে ওকে নেক্সট কোৱেশ্চন ওকে সো থাৰ্ড স্টেটমেন্টটো কি হয় কাৰেক্ট হয় নেক্সট কোৱেশ্চন What was the significance of the shift in capital from Kamatapur to Koch, Bihar by the Koch rulers, particularly during the time of Vishnu Singh or Narnarayan? গতিকে ক্যাপিটালখন কমতাপুৰৰ পৰা ঠিক আছে কমতাপুৰৰ পৰা লৈ যোৱাৰ মেইন কাৰণটো কি আছিল কমতাপুৰৰ পৰা যে কোচ সকলে কোচ বিহাৰলৈকে লৈ গল ঠিক আছে নিয়াৰ কাৰণটো কি আছিল ফাৰ্স্ট টু দ্য নিউ সাইট কোচ বিহাৰ অফাৰ্ড বেটাৰ এক্সেছ অফ টু মেজৰ ৰিভাৰ্স and was more central to the kingdom's newly expanded territory গতিকে তেওঁলোকে যে নতুন ৰাজত্ব আৰম্ভ কৰিছে নতুন যি কিংডম বনাইছে তাৰে কাৰণে প্ৰথমটো হল ৰিভাৰ আছিল নদী আছিল ঠিক আছে আৰু সেকেন্ডটো হল যে কি আছিল সেন্ট্ৰেল মানে মেইন জায়গা বুলি কৈছে ঠিক আছে মেইন জায়গা আছিল তেওঁলোকৰ সাম্ৰাজ্য বঢ়াবৰ কাৰণে তো ফাৰ্স্ট স্টেটমেন্টটো কাৰেক্ট সেকেন্ডটো দিছে the move was forced by a devastating earthquake that destroyed Kamatapur, leaving the old capital uninhabitable. গতিকে earthquake একো কথা নাই একো ভূমিকম্পৰ লগত লিংক কৰি পিনে একো Kamatapur ধ্বংস হোৱা নাছিল Third to it symbolized the complete break from the earlier traditions of the Khan rulers of Kamata. গতিকে আগৰ যি Khan rulers সকল আছিল তাৰে পৰা কি হৈছিল টোটালি কি হৈছে ব্ৰেক কৰাৰ কাৰণে কি কৰিছিল তালৈকে উঠাই লৈ গৈছিল তেনেকুৱা একো কথা নাই Fourth to say it was a preliminary defensive move to better protect the kingdom from the Ahom forces in the west. আৰু তেতিয়ালৈকে কি হোৱা নাছিল আহোমসকলৰ এন্ট্ৰি হোৱা নাছিল আহোমসকলৰ কথা আমি কোচ আৰু কমতাত তেনেকৈ একো পঢ়িব নাপাওঁ আমি অকল পঢ়িব পাওঁ যে বেংগল সকলে কি কৰিছিল বেংগল সুলতান সকলে আহি কোচ ডাইনেষ্টিটো হেক কৰি পেলাইছিল ঠিক আছে গতিকে ফোৰ্থ স্টেটমেন্টটো ৰং কাৰেক্ট আনসাৰটো কি হ'ব যে তেওঁলোকে কি বিচাৰিছিল নদী আছিল লগতে মেজৰ মানে সেন্ট্ৰেল আছিল ঠাইখিনি ঠিক আছে মানে একদম মাজৰ ঠাই আৰু নেক্সট টু দিছে the Kamata kingdom geographically spanned a region that primarily connect with which two major modern day Indian states গটিকে আমি যদি জিওগ্ৰাফিক্যালি চাব যাও Kamata কিংডমে কোন দুখন বৰ্তমানৰ ষ্টেট কি কৰিছে কানেক্ট কৰিছে ফাৰ্স্ট টু হল অৰুণাচল এণ্ড Nagaland, second to whole Bihar and Jharkhand, C whole Assam and West Bengal, and D whole Odisha and Chhattisgarh. Aru tumaloke ei question or answer to mu comment ot janaba ki hobo. Okay, next question. Which of the following statements correctly describe the geographical and cultural characteristics of the Kamata region? ठीक है So geographically, the Kamata kingdom formed a critical buffer state between the expansive Ahom kingdom and the Sultanate Mughal territories of Bengal. ঠিক আছে গতি কি আছে জিওগ্ৰাফিক্যালি যদি আমি কমতা কিংডমখন চাব যাও তেনেহলে কি কৈছে buffer state between the expansive Ahom kingdom and the Sultanate Mughal territories of Bengal কাৰণ আমি যদি চাব যাও তেনেহলে কি হৈছে অসমৰ লগতে বেংগল সকলৰ লগতো কমতা সকলৰ কি আছিল লিংক আছিল ঠিক আছে গতিকে First statement to correct. The traditional western boundary of the kingdom was defined by the Manas River. Manas River no hoy amar ki hoy Sankoch River o usort he asile thik ase Next to ase into wrong Next ase the cultural heritage of the region especially its language Kamata Puri Rajbangshi
represents a linguistic blend influence of both Assamese and Bengali. আৰু তেওঁলোকে কি কৰিছিলে যিখিনি কমতা পৰিবাৰ ৰাজবংশী আছিলে আসামিজৰ লগত বেংগলীখিনিও কি কৰিছিলে কৈছিলে গতিকে থাৰ্ড ষ্টেটমেন্টটো কাৰেক্ট হয় আৰু আমাৰ কাৰেক্ট আনসাৰটো হ'ব 1 and 3 only ঠিক আছে ওকে সো কমতা আৰু কোচৰ পৰা এখিনি আসলে কোৱেশ্চনস ঠিক আছে এনেকুৱা ধৰণৰ কোৱেশ্চনস আহিব ষ্টেটমেন্ট দিব ঠিক আছে লগতে ডাইৰেক্ট কোৱেশ্চনসও দিব পাৰে ডাইৰেক্ট এমসিকিউ খুব কমেই দিয়ে ষ্টেটমেন্ট বেস কোৱেশ্চন দিয়ে গতিকে কমতা আৰু কোচৰ বিষয়ে যিখিনি মই আগৰ ভিডিওটোত কৰাইছো সেইখিনি বস্তু ভালকে এবাৰ চাবা তাৰ পিছত এমসিকিউজ খিনি এবাৰ চাবা আৰু লগতে যেটো কোৱেশ্চনস দিছো মই কৰিব কাৰণে তোমালোকক 40 নম্বৰ কোৱেশ্চনটো এটো কমেন্টত মোক জনাবা ঠিক আছে গতিকে ভিডিওটো ইমানে আছিল যদি ভাল লাগিছে এটা লাইক কৰি দিবা আৰু চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিবা যাতে আহিব লগিয়া সকলো ভিডিও তোমালোকে আগতেই পোৱা থ্যাংক ইউ